নমস্কাৰ। স্বৰ্ণকণ্ঠী লতা মংগেশকাৰৰ আজিৰ খণ্ডটিলৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোহি। এতিয়া আহিছো পাঠৰ মাজলৈ। শংকৰ আৰু জয় কিষাণ সেই দুগৰাকী সংগীত পৰিচালক যাৰ সংগীত পৰিচালনাত লতাজীয়ে সংগীত কেৰিয়াৰৰ দ্বিতীয় সৰ্বোচ্চ পৰিমাণৰ গীত গাইছে। আৰ কে প্ৰডাকশ্যনৰ বাবে 1949 চনত প্ৰথমবাৰৰ বাবে জুটিবন্ধ শংকৰ জয় কিষাণে নিজৰ কেৰিয়াৰৰ প্ৰথমখন ছবি বৰ্ষাতেৰেই লতাজীৰ সৈতে যাত্ৰা আৰম্ভ কৰে। 40s শেষৰটো বৰ্ষত মুক্তি লাভ কৰা বৰ্ষাতৰ অপাৰ সফলতাই কঢ়িয়াই অনা তৃপ্তি শংকৰ জয় কিষাণ আৰু লতাজীৰ বাবে পৰৱৰ্তী সময়তো অব্যাহত থাকে। প্ৰিয় দৰ্শক, আজিও আমাৰ মন মগজু জীপাল কৰি ৰাখিছে হাৱা মে উৰতা যায় মোৰা লাল দুপাত্তা, লগতে জিয়া বেকাৰাৰ হে। বৰ্ষাটোৰ প্ৰতিটো গীতেই আচলতে চিৰসেউজ গীত, তথাপিও লতাৰ কণ্ঠৰ এই দুটি গীতে আমাৰ মন মগজু আজিও জীপাল কৰি ৰাখিছে। প্ৰিয় দৰ্শক, পুনৰ আহিছোঁ পাঠৰ মাজলৈ। 50s শংকৰ জয় কিষাণৰ সংগীত পৰিচালনাত লতাজীৰ কণ্ঠত ভালেমান গীত বাণীবদ্ধ হয়। তাৰে অধিকাংশ গীতে শ্ৰোতাৰ পৰা বিপুল সমাদৰ লাভ কৰিবলৈ সক্ষম হয়। তেনে কেইখনমান চলচ্চিত্ৰ আৱাৰা, আৱাৰা বুলি ক'লে পুনৰ এটি গীতে মোৰ মনত ভুমুকি মাৰে, ঘৰ আয়া মেৰা, আকৌ গৈছোঁ বাদল, কালিঘাটা, নগিনা, দাগ, পৰ্বত, পুনম, আজ, আহ, পতিতা, তাল, শ্ৰী চাৰ চৌবিছ। প্ৰিয় দৰ্শক, শ্ৰী চাৰ চৌবিছ বুলি ক'লে আকৌ এটি চিৰসেউজ গীত, ই চক দানা বি চক দানা দানে ওপৰ দানা। তাৰপিছত আছে কাঠপুতলি, য়েহুদী, চটি বেহেন, চটি বেহেন আন এটি চিৰসেউজ গীতৰ বাবে বিখ্যাত, ভাইয়া মেৰি চটি বেহেন কো না ভুলানা। তাৰপিছত আহে অনাৰী, অনাৰীৰ আন এটি দৰদ ভৰা গীত, তেৰা জানা দিল কে অরমান কালত জানা। তাৰপিছত আমি পাওঁ লাভ মেৰেজ আদি চলচ্চিত্ৰ। এই চলচ্চিত্ৰসমূহৰ লতাজীৰ কণ্ঠৰ অমূল্য গীতসমূহ আজি দশকৰ পিছত দশক অতিক্ৰম কৰাৰ পাছতো প্ৰতি প্ৰজন্মৰ শ্ৰোতাই সেই একেই উৎসাহ, একেই আগ্ৰহেৰে শ্ৰৱণ কৰে। পঞ্চাছৰ দশকত লতাজীৰ সংগীত যাত্ৰাত আন এক লেখত ল'বলগীয়া সংযোজন সংগীত পৰিচালক কল্যাণজী আনন্দজীৰ ৰচনা। এই দশকটোত সংগীতকাৰদ্বয়ৰ সংগীত পৰিচালনাত লতাজীয়ে গোৱা দুখনমান উল্লেখযোগ্য চলচ্চিত্ৰ হৈছে সত্তা বাজাৰ, পোষ্টবক্স 999, সম্ৰাট চন্দ্ৰগুপ্ত আদি। পঞ্চাছৰ দশকত লতাজী আৰু বুলচী ৰাণীৰ উল্লেখযোগ্য সৃষ্টি জীৱন সাথি, অল হিলাল, ৱাফা, মধুৰ মিলন, চিকাৰ, বীৰ ৰাজপুতানী। সুৰকাৰদ্বয় হুস্নলাল ভগতৰাম আৰু লতাজীয়ে 50s শ্ৰোতালৈ বুলি আগবঢ়াই মীনা বাজাৰ, আধি ৰাত, প্যাৰ কি মঞ্জিল, আফজানা, কফিলা, আশু তথা আদিল এ জাহাঙ্গীৰ। পঞ্চাছৰ দশকত লতাজীয়ে সংগীত পৰিচালক ৰৌশনৰ সংগীত পৰিচালনাত ভালেমান চলচ্চিত্ৰত কণ্ঠদান কৰে। তাৰে অধিকাংশ গীতেই শ্ৰোতাৰ পৰা সমাদৰ লাভ কৰে। বিশেষকৈ ৱেডাৰ দি হামলোগ, মলহাৰ, নবাহাৰ, ৰাগ ৰং, সংস্কাৰ, মালকিন, আগোছ বাপ বেটি, বাৰাতী, চান্দনী চক, ঘৰ ঘৰ মে দিৱালী, ৰংগীন ৰাতে, দো ৰতি, অজিবছ শুক্ৰিয়া, অংগন, মধু, হীৰামতি আদি চলচ্চিত্ৰৰ গীতে 50s দশকত শ্ৰোতাসকলক বাৰুকৈয়ে মোহাচ্ছন্ন কৰি ৰাখে। এইসকল সংগীত পৰিচালকৰ উপৰি লতাজীৰ 50s সংগীত সম্ভাৰ আৰু কেইবাগৰাকীও খ্যাত অখ্যাত সংগীত পৰিচালকৰ সৃষ্টিৰে সমৃদ্ধ।
পঞ্চাশৰ দশকটো এক নৱ ৰূপত সংগীতৰ নৱ চেতনাৰে ভাৰতবাসীৰ আগত উজ্বলাই তোলাত মহিলা কণ্ঠশিল্পীৰ তালিকাখনত নিঃসন্দেহে লতাজী শীৰ্ষত। প্ৰিয় দৰ্শক, আজিৰ খণ্ডটি ইমানেই। লগতে জনাইছোঁ, পঞ্চাশৰ দশকত লতাজীৰ সংগীত যাত্ৰাৰ ইতিও ইমানতে। আমি পৰৱৰ্তী খণ্ডত লতাজীৰ ষাঠিৰ দশকৰ সংগীত যাত্ৰাৰ উমান ল'ম। তেতিয়ালৈ বিদায় লৈছোঁ, নমস্কাৰ।